Nagada, আমি আছো এতিয়া সুপারমার্কেটত সুপারমার্কেট আৰু সব দা আছে Nagada ফেমাস হয় কি মস্তি অর্নামেন্টস এটো জাতি এটো লাগিছে সব ফিনিশিং কোনটো ট্ৰেপতে এইটো পায় ট্ৰেপটো অল অল ট্ৰেপছ সব পায় আৰু কিমান দাম হ'ব 1500 This same Hello, Kimia. I'm our product in this one. দোকানটো কি নাম কি আছে চিষ্টাৰ সব নাম কে কে এস ট্ৰেডিচনেল হাব Naga শ্বপিং এণ্ড সব নম্বৰ 14 চুপাৰ মাৰ্কেট Dimapur আহিব ইয়াত আৰু মোৰ ভাল লাগিলে দেখাইছোঁ পেইনৰ চেনেল দেখাইছোঁ কিমান এইটো প্ৰাইচ 350 হয় আৰু হৰ্ণবিল টাইপত টাইমত খুব চেল হয় এইবোৰ আৰু মই নিছোঁ ইয়াৰ প্ৰডাক্ট আগতে আৰু আপোনালোক সবতছে ধুনীয়া প্ৰডাক্টটো দেখাইছোঁ এইটো